বন্ধুসকল মই আজি আপোনাক গ্যাৰান্টি দি ক'ব পাৰোঁ যে আপুনি এই বস্তুটো কেতিয়াও দেখা নাই, যিটো বস্তু মই আজি আপোনাক দেখুৱাবলৈ ওলাইছোঁ। তো হেল্ল' বন্ধুসকল, মোৰ নাম মালেক, মোৰ লগত আছে লিলিমাষ্টাৰ আৰু মই আছোঁ আপোনাৰ লগত। তো বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। হয় বন্ধুসকল, মই আজি আপোনাক যিটো বস্তু দেখুৱাবলৈ ওলাইছোঁ সেই বস্তুটো আপোনালোকে কেতিয়াও দেখা নাই, মানে অসমত এতিয়ালৈকে আপোনালোকে কেতিয়াও দেখি পোৱা নাই সেই বস্তুটো। আৰু সেই বস্তুটো হৈছে এইটো। বন্ধুসকল, ইয়াৰ ভিতৰত কি আছে মই এতিয়াই নকওঁ, আপোনালোকে নিজে চাই লওক যে ইয়াৰ ভিতৰত কি বস্তু আছে বা কি প্ৰডাক্ট আছে। বন্ধুসকল, আমি এতিয়া স্নেপডিলৰ পেকেটৰ পৰা সেই বস্তুটো আমি বাহিৰ কৰিম। মই পেকেটটো হাতেৰে ছিঙি আছোঁ, আপোনালোকে চাব পাৰিছে। আৰু আপোনালোকে দেখা পাইছে আমাৰ সেই বস্তুটো বাহিৰ কৰিছোঁ আমি। আৰু আপোনালোকে চাওক, মোৰ লগত একো নাই বৰ্তমান, সেইবাবে মই এটা পিনেৰে কাটি আছোঁ প্লাষ্টিকবোৰ বা ছিঙি আছোঁ। আৰু ছিঙা হ'লে প্ৰায়, আৰু ইয়াৰ এই সৰু কোমল প্লাষ্টিকটো মই এতিয়া কাটিম, মানে কটা হ'লে আৰু এইটো বাহিৰ হৈছে। এতিয়া আমি এই বক্সৰ পৰা, মানে যিটো কভাৰৰ বক্সৰ পৰা আমি কভাৰটো বাহিৰ কৰিম। ইয়াতে বাহিৰ কৰিলোঁ আমি। আৰু আপোনালোকে চাওক, এইটো কলা ৰঙৰ এটা কভাৰ, মানে চেমচাং গেলেক্সি A7ৰ কভাৰ, এটা মানে ফ্লিপ কভাৰ এইটো হয়। আৰু আপোনালোকে এতিয়া চাব পাৰিছে। আৰু এতিয়া মই মোৰ চেমচাং গেলেক্সি A7 মোবাইলটোৰ কভাৰ খুলিম আৰু কভাৰটোৰ লগত, মানে নতুন কভাৰটোৰ লগত বা ফ্লিপ কভাৰটোৰ লগত মই এটাচ কৰি দিম, মানে লগাই ল'ম। আৰু ইয়াৰ পিছত মই আপোনালোকক এটা বস্তু দেখুৱাই আছোঁ, বহুত আচৰিত ধৰণৰ বস্তু। আৰু এইটো চাওক আপোনালোকে যে ইয়াতে মেগনেট আছে আৰু ইয়াৰ লগত লাগি যায়, দুটা মেগনেট একলগ হৈ লাগি যায় কভাৰটো। আৰু এটা বস্তু আপোনালোকে চাওক, আগত প্লাষ্টিকটো গুচুৱাই লৈ আছোঁ আমি। ইয়াৰ পিছত আপোনালোকক দেখুৱাম, মোৰ হাতটো চাওক, দেখা নাযায় বাহিৰৰ পৰা বা ভিতৰৰ পৰা বাহিৰলৈ দেখা নাযায়। চাওক আপোনালোকে, দেখা নাযায়, কিন্তু ইয়াৰ পিছত যিটো হ'ব এইটো আপুনি চালে আচৰিত হৈ যাব। আৰু এতিয়া আপোনালোকে চাব বন্ধুসকল, আগতে কিন্তু আমাৰ হাতখন সেই কভাৰৰ ওপৰেদি দেখা পোৱা নগৈছিল, কিন্তু এতিয়া আপোনালোকে চাব যে আমাৰ মোবাইলত থকা স্ক্ৰীনটো যেতিয়া লাইট জ্বলিব তেতিয়া সম্পূৰ্ণ দেখা পোৱা যাব। চাওক আপোনালোকে, এতিয়া মই লগাই আছোঁ, আপোনালোকে চাওক। বন্ধুসকল, আপোনালোকে এতিয়া চাব পাৰিছে যে মোৰ ভিডিঅ'টো বা মই যিটো ভিডিঅ' প্লে কৰিছোঁ, আপোনালোকে কভাৰৰ ওপৰ দিও আপোনালোকে সেই বস্তুটো চাব পাৰিছে বা ভিডিঅ'টো চাব পাৰিছে। এনে কিন্তু ফ্লিপ কভাৰৰ ওপৰ দি মোৰ হাতটো দেখা নগৈছিল আগতে, কিন্তু যেতিয়া আমি মোবাইলৰ স্ক্ৰীন অন কৰি তেতিয়াই কিন্তু আমি সকলো পাৰিছোঁ মোবাইলত কি হৈ আছে। বন্ধুসকল, আপোনালোকে এতিয়া নিজে কওক যে এই বস্তুটো বা এনেকুৱা ধৰণৰ ফ্লিপ কভাৰ আপোনালোকে আগতে দেখা পাইছেনে নাই? যদি দেখা পোৱা নাই বা পাইছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট বক্সত জনাওক। আৰু বন্ধুসকল, ইয়াৰ পিছত যিটো প্ৰডাক্ট মই আপোনালোক দেখুৱাম বা ইয়াৰ নেক্সট আনবক্সিং ভিডিঅ'ত যিটো মই বস্তু দেখুৱাম, সেই বস্তুটো আপুনি ইয়াৰ আগতে কেতিয়াও অসমৰ ভিতৰত বা আপোনালোকে এতিয়াও দেখা পোৱা নাই। আশা কৰোঁ বন্ধুসকল আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু কিন্তু বন্ধুসকল, আপোনালোকে এই চেনেলটো বা টেকনিকেল এনালাইচিছ চেনেলটো কেতিয়াও ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আমি সদায় লৈ আহোঁ। আৰু তাৰ বাবে আপোনালোকে ছাবস্ক্ৰাইবৰ লগতে কাষত থকা নটিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব, যাতে এনেকুৱা ধৰণৰ নতুন নতুন আনবক্সিং ভিডিঅ' আপোনালোকে সদায় দেখিবলৈ পায়। তেতিয়ালৈকে আপোনালোকে ভাল থাকিব, সুস্থ থাকিব, এই কামনাৰে আজিৰ ভিডিঅ' আমি কৰিলোঁ। থেংক ইউ ছ' মাছ।